নমস্কার গাইজ, ভাৰতৰ 68তম স্বাধীনতা দিৱস উপলক্ষে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মানে মানুহক মানে আহ্বান জনাইছে যে ঘৰ ঘৰ তিৰংগা ঘৰে ঘৰে আপোনালোকে পতাকা উত্তোলন কৰিব পাৰিব। আগতে হেনো অনুষ্ঠান প্ৰতিষ্ঠানসমূহে পতাকা উত্তোলন কৰা হৈছিল, এইবাৰ হেনো 15 আগষ্টৰ দিনাখন আপোনালোকে ঘৰে ঘৰে পতাকা উত্তোলন কৰিব লাগিব। আৰু ইয়াৰ লগতে আপোনালোকক এটি এপ আৰু এটি ৱেবছাইট মুকলি কৰিছে য'ত আপোনালোকে নিজৰ নিজৰ চেল্ফি হোৱা নিজৰ নাম আৰু ফোন নম্বৰ মানে ভৰালে আপোনালোকে এখন এখন চাৰ্টিফিকেট লাভ কৰিব। তো গাইজ, আজি ভিডিওটোত মই কেনেকৈ আপোনালোকে হৰ ঘৰ তিৰংগা এপটোত আপোনালোকে কেনেকৈ নিজৰ নাম আৰু নিজৰ ফোন নম্বৰ বহুৱাই কেনেদৰে চাৰ্টিফিকেটটো লাভ কৰিব আৰু লগতে আপোনালোকৰ চেল্ফি ফটোখন আপলোড কেনেকৈ দিব আপোনালোকক মই ভিডিঅ'টোত আপোনালোকক দেখুৱাম। আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিলে গোটেইখিনি কথা গম পাব। তো গাইজ, আপোনালোকক এই ভিডিঅ'টো আজি আগবঢ়ালোঁ। প্ৰথমতে গাইজ, আপোনালোকে গুগলত গৈ আপোনালোকে হৰ ঘৰ তিৰংগা .com এই ৱেবছাইটটো আপোনালোকে টাইপ কৰিব লাগিব, হৰ ঘৰ তিৰংগা .com। আৰু এইটো চাৰ্চ কৰাৰ পিছত আপোনালোকৰ এইটো পেজ আপোনালোকৰ খোল হ'ব। এই পেজটো চাওক, ইয়াতে এই বেঙুনীয়া কালাৰত যে হৰ ঘৰ তিৰংগা ইয়াতে টিপি দিয়ক। এইটো টিপি দিয়াৰ পিছত এইটো নৰেন্দ্ৰ মোদী ডাঙৰীয়া থকা এইখন পেজ আচল পেজখন খোল খাব। আৰু এই পেজখনত আপোনালোকে তলফালে আহিব লাগিব। তলফালে আহিলে আপোনালোকে গম পাব ক'ত নাম ভৰাব লাগে, ক'ত চেল্ফি দিব লাগে আৰু কিমান জনাইছে এইবিলাক আপলোড কৰিছে, এইখিনি তথ্যখিনি গোটেইখিনি দেখা পাব। এতিয়া আমি আপোনালোকক কেনেকৈ কেনেদৰে আগবাঢ়িব এইটো মই আপোনালোকক দেখুৱাই আছোঁ ষ্টেপ বাই ষ্টেপ। এতিয়া এই তলফালে আহিছোঁ, এতিয়া নেক্সট কৰি দিয়াৰ লগে লগে চাই থাকক, আপোনালোকে দেখাই আছোঁ আপোনালোকক। এতিয়া মই নেক্সট কৰি দিছোঁ, দিয়াৰ লগে লগে এই পেজটো খোল খাব। এই পেজটোত আপোনালোকে আপোনালোকৰ নিজৰ নামটো ভৰাব, সম্পূৰ্ণ নামটো ভৰাব আপোনালোকে। এতিয়া সম্পূৰ্ণ নামটো ভৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰটো ভৰাব, নাম আৰু মোবাইল নম্বৰ ভৰোৱা হোৱাৰ পিছত আপোনালোকে নিজৰ দেশখন চিলেক্ট কৰিব, ইণ্ডিয়া আৰু লগতে ৰাজ্যখন চিলেক্ট কৰিব, আসাম। এয়া মই চিলেক্ট কৰিলোঁ, ইয়াতে আপলোড চেল্ফি মাৰি দিলোঁ। দিয়াৰ পিছত দুটা অপশ্যন আহে, আপোনালোকে লগে লগে চেল্ফিও ল'ব পাৰিব আৰু আগত লৈ থোৱা চেল্ফিখনো আপলোড দিব পাৰিব। মই আগত লৈ থোৱা ফটো এই ফাইলটোত গৈছোঁ আৰু যিকোনো এখন ভাল ফটো মই ইয়াৰ পৰা চিলেক্ট কৰিছোঁ। এতিয়া চিলেক্ট কৰা হোৱাৰ পিছত এই ফটোখন এনেদৰে ওপৰফালে আহিছে আৰু ইয়াতে মই ছাবমিট বাটনটো টিপি দিব লাগিব। এয়া মোৰ ছাকচেছফুলি ছাবমিট হৈ গ'ল বুলি তলত লিখা আহিছে, ইমেজ আপলোডেড ছাকচেছফুলি। এতিয়া মানে হৈ গ'ল, মই স্ক্ৰীনশ্বটো মাৰি ৰাখিলোঁ। এইটো স্ক্ৰীনশ্বট মাৰিব নালাগে, তলত আছে যেন জেনেৰেট চাৰ্টিফিকেট, এই চাৰ্টিফিকেটখন আহি গ'ল। আৰু এই চাৰ্টিফিকেটখন ছাইডৰ বাওঁহাত ছাইডৰ কাৰ্চিনত মাৰি দিলে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। মই স্ক্ৰীনশ্বট কৰিলোঁ প্ৰথমে আৰু লগতে এয়া মই ডাউনলোড কৰিলোঁ। আৰু এনেদৰে আপোনালোকে নিজৰ নিজৰ চাৰ্টিফিকেটখন ডাউনলোড কৰি মোবাইলত ৰাখিব পাৰিব আৰু পাৰিলে আপোনালোকে আপলোড দিব পাৰিব। এতিয়া কামখিনি সম্পূৰ্ণকৈ হৈ গ'ল আৰু মোৰ এই ভিডিঅ' চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ।